আজি 8 ডিচেম্বৰ। যোৱা বছৰ অৰ্থাৎ 2021 চনৰ আজিৰ দিনটোতে আমি হঠাৎ হেৰুৱাইছিলোঁ ভাৰতৰ প্ৰথমগৰাকী CDS জেনেৰেল বিপিন ৰাৱতক। আজি তেওঁৰ প্ৰথম মৃত্যুবাৰ্ষিকী, সেয়েহে তেওঁক সশ্ৰদ্ধ স্মৰণ কৰি আজি দেশৰ ঠায়ে ঠায়ে অৰ্পণ কৰা হৈছে গভীৰ শ্ৰদ্ধাঞ্জলি। দেশৰ প্ৰতি অপৰিসীম সেৱা আগবঢ়োৱা এইগৰাকী সাহসী ভাৰতীয়ক ভাৰতৰ জনসাধাৰণে চিৰদিন স্মৰণ কৰি থাকিব। 2021 চনৰ 8 ডিচেম্বৰত তামিলনাডুৰ কুনুৰৰ ওচৰত শোকাবহ হেলিকপ্টাৰ দুৰ্ঘটনাত কেৱল CDS জেনেৰেল বিপিন ৰাৱতেই নহয় মৃত্যুক আঁকোৱালি লৈছিল তেওঁৰ পত্নী মধুলিকা আৰু ভাৰতীয় সশস্ত্ৰ বাহিনীৰ আন 11 জন বিষয়াই। সেই প্ৰতিগৰাকীকে আজি তেওঁলোকৰ প্ৰথম মৃত্যুবাৰ্ষিকীত আমি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। উল্লেখযোগ্য যে অৰুণাচল প্ৰদেশত কিবিথু সামৰিক শিবিৰত জেনেৰেল ৰাৱতে কৰ্ণেল হিচাপে নিজৰ ইউনিট 5-11 গোৰ্খা ৰাইফলছৰ কামাণ্ড কৰিছিল, যাৰ বাবে তেওঁক সন্মান জনাই এই শিবিৰক জেনেৰেল বিপিন ৰাৱত মিলিটাৰী গেৰিছন নামেৰে নামাকৰণ কৰা হৈছে। সামাজিক মাধ্যম টুইটাৰতো CDS জেনেৰেলগৰাকীক স্মৰণ কৰি ভাৰতীয় সেনা, কিৰেণ ৰিজিজু, প্ৰহ্লাদ যোশী আদিকে ধৰি টুইট কৰিছে বহুজনে। ৰাৱতক সোঁৱৰি ভাৰতীয় সেনাৰ দক্ষিণ কামাণ্ডে এক টুইট কৰিছে যে যোদ্ধা চিৰদিন জীয়াই থাকে। লগতে তেওঁলোকে লিখিছে যে দূৰদৰ্শী নেতা, মহান দেশপ্ৰেমিক, ভাৰতীয় সশস্ত্ৰ বাহিনীৰ প্ৰথম CDS আৰু পদ্মবিভূষণ বঁটা বিজয়ী প্ৰয়াত জেনেৰেল বিপিন ৰাৱতক তেওঁৰ প্ৰথম মৃত্যুবাৰ্ষিকীত স্মৰণ কৰি তেওঁৰ দৃষ্টিভংগীক আগুৱাই নিয়াৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ তেওঁলোক। এই ভিডিঅ'টোৰ যোগেদি ভইচ 24x7ৰ তৰফৰ পৰাও তেওঁলোকলৈ যাচিলোঁ গভীৰ শ্ৰদ্ধাঞ্জলি।